আমি এতিয়া এপিনে ফুৰিবলৈ আহিছিলোঁ আৰু এতিয়া ঘৰলৈ ঘূৰি গৈ আছোঁ আৰু ঘৰত গৈ পাই অকণমান চিকেন লৈ আহিছোঁ তো চিকেন জুইত বনাম বুলি ভাবিছোঁ আজি গৈ পিনে সিমানখিনি কাম কৰিম আৰু মই বুট আৰু মগু তিয়াই থৈ আহিছোঁ সেইখিনি গৈ পিনি মানে কি মিছল চানা বনাই খাম বুলি ভাবিছোঁ আৰু কি কৰোঁ দেখাই থাকিম ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব আৰু সন্ধিয়া টাইমত চাওকচোন কি ধুনীয়া লাগিছে ন আকাশখন আমাৰ অসমৰ বিউটি বেলেগেই দেখাত হেল্ল' এভৰিৱান গুড ইভিনিং এতিয়া মই সন্ধিয়া টাইমত সদায় কিবা নহয় কিবা খাওঁৱে তো মালভোগ কল আৰু গাখীৰ আছে সেয়া খাম বুলি ভাবিছিলোঁ কিন্তু তাৰ আগতে ভাবিলোঁ মই বেলেগ কিবা এটা হাই প্ৰটিন চালাড এটা বনাই খাওঁ গতিকে আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ বলকচোন এইপিনে মই তিয়াই থৈছোঁ বুট আৰু মগু একেলগে এতিয়া মই বনাম মিছল চানা তাৰ কাৰণে বুট মগু তিয়াই থৈছোঁ বাদাম দিম শুকান বুট দিম তাৰপিছত গাজৰ দিম বিট দিম বিলাহী দিম তিয়ঁহ দিম জলকীয়া পিঁয়াজ নিমখ চব মিক্স কৰি পেলাই মিছল চানা বনাম আৰু আধা বুট থৈ দিম আজি পানীলাও বনাম বুলি ভাবিছোঁ পানীলাও লগত দিয়াৰ কাৰণে আৰু তেতিয়া আপোনালোকক আহি থাকোঁতে কৈছিলোঁ নহয় ঘৰ পাই পিনি চিকেন অকণমান লৈ আহিছোঁ চিকেনকণ বনাম বুলি গতিকে চিকেনখিনিও ধুই মেলি ৰেডি কৰি ৰাখিছোঁ সেইখিনিও আনপিনে বহাই দি থৈ আহোঁ নহ'লে দেৰিয়ে হৈ যাব কাৰণ জুইত বনোৱা কথা যিহেতু এতিয়া এয়া মোৰ মিছল চানা বনোৱা হৈ গ'ল ইয়াত বাদাম আছে শুকান বুট আছে কেঁচা বুট মগু আছে আৰু পিঁয়াজ আৰু জলকীয়া আৰু নেমু কাটি দিছোঁ সৰু সৰু টুকুৰাকৈ নেমু কাটি দিছোঁ মই ইয়াৰ লগত বিলাহী তিয়ঁহ আৰু গাজৰো মিক্স কৰিম বুলি ভাবিছোঁ কিন্তু চাওকচোন ইমানখিনি হৈছে গতিকে বিলাহী তিয়ঁহ আৰু গাজৰ মিক্স কৰাৰ লগে লগে মানে কি বহুত বেছি হৈ যাব আৰু যিহেতু মই অকলেহে খাম এতিয়া গতিকে মানে মিক্স নকৰি লোৱা ইমান সোপা খাব নোৱাৰিম সেইকাৰণে কিন্তু সকলোখিনি বস্তু মিক্স কৰা হ'লে বহুত বেছি হাই প্ৰটিন চালাডত পৰে এই শুকান বুট বাদাম কেঁচা বুট মগু তাৰপিছত আকৌ আপোনাৰ তিয়ঁহ আৰু বিলাহী গাজৰ এইবোৰ কাটি যেতিয়া চব মিক্স কৰি বনোৱা যায় হাই প্ৰটিন চালাডত পৰে আৰু কেইটামান ডালিমৰ গুটি দিব লাগে সিমানখিনি কিন্তু আধা বস্তু দিছোঁ মই আধা বস্তু দিয়া নাই মই মেক্সিমাম টাইম তেনেকৈ খাওঁৱে গোটেইখিনি বস্তু মিক্স কৰি কিন্তু আজি যিহেতু বহুত বেছি হৈ যাব ইমান বেছিও খাব মন যোৱা নাই সেইকাৰণে এইখিনিয়ে মিক্স কৰিলোঁ আধা বস্তু থৈ দিলোঁ মানে কেঁচা বস্তুবোৰ স্কিপ কৰি দিলোঁ মানে তিয়ঁহ গুচাইও ল'লোঁ কিন্তু নিদিলোঁ আৰু মানে বহুত বেছি হৈ যাব আৰু গাজৰ বিলাহী ৰেডি কৰি মেলিও থৈ দিলোঁ মানে ইমান হোৱা কোনে খাব বোলো সেইকাৰণে থৈ দিলোঁ তেতিয়া এইখিনি খাই লওঁ এনেকৈ আপোনালোকে খায়নে এনেধৰণে সন্ধিয়া টাইমত এনেধৰণে খাই ভাল লাগে কাৰণ দোকানৰ পৰা কিনি খোৱাতকৈ ঘৰতে যদি বুট আৰু মগু থাকে তেনেহ'লে এনেধৰণে তিয়াই ৰাখি আৰু বাদাম শুকান বুট এইবোৰ আনি মিক্স কৰি খাব পাৰি মোৰ বাদাম আৰু শুকান বুট থাকেই মানে অনা হৈয়ে থাকে আমি কেতিয়াবা মানে মেক্সিমাম তেনেকৈ খায়ে থাকোঁ মৰ্ণিঙতো খাওঁ বা সন্ধিয়া টাইমতো খাব মন গ'লে খাওঁ আৰু ইয়াত কিন্তু মই কেঁচা নিমখ মিক্স কৰা নাই ক'লা নিমখ মিক্স কৰিছোঁ ক'লা নিমখ মানে কি যোনটো চাট মছলা এনেকৈ লিখা হৈ থাকে সেইটো মিক্স কৰিছোঁ সেইটো মানে বহুত টেষ্টি হয় ইয়াৰ লগত দিলে গতিকে সেইটো মিক্স কৰিছোঁ মই যেতিয়া বেলেগ দিনাখন বনাই খাওঁ ন তেতিয়া মানে ইয়াৰ লগত ডালিমৰ গুটিও দিওঁ কিন্তু এতিয়া ইমান বস্তু দি নাথাকোঁ চাওকচোন এক প্লেট হৈ গ'ল এইখিনিয়ে কেঁচা বুটখিনি বেছি যে মগু দি সেইকাৰণে মানে বেছি হৈ গ'ল যিহেতু আৰু বেছি বস্তু মিক্স কৰি নাথাকোঁ আৰু জলকীয়াও পূৰা পকা পকা জলকীয়া কাটি দিছোঁ এতিয়া এইখিনি খাই থকাৰ মাজতে চিকেন অলপ বনাম বুলি কৈছিলোঁ যে জুইত বনাম গতিকে চিকেনখিনি বহাই থৈ আহোঁ নহ'লে দেৰি হৈ যাব গতিকে চিকেনখিনিও বনাই থাকিম আৰু খায়ো থাকিম তো বলক চিকেন কেনেকৈ বনাওঁ জুইত সেইখিনিও দেখাম আপোনালোকক তো এতিয়া জুইত চিকেন বনাই আছোঁ দেখিছেনে একদম পূৰা ধোঁৱা উৰি আছে বঢ়িয়া গোন্ধ ওলাইছে চিকেনৰ আৰু জুইত বনোৱা চিকেনৰ সোৱাদেই বেলেগ হয় তো চিকেনখিনি বনাই মেলি ৰেডি কৰি ৰাখি আকৌ সেই মোৰ চানাখিনি খাবলৈ আছে নহয় সেইখিনিও খামগৈ তো সেয়াই আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো লাইক কৰিব নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম আজিলৈকে আহিছোঁ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই লাভ ইউ অল